মনে মনে আকৌ এবাৰ কৈ দিছো নতুন গাড়ী লওঁতকে ছেকেণ্ড হেণ্ড গাড়ী লওঁ পিণ্ডাছ টেনশ্যন নাই অকণমান বেয়া হ'লে বনাই ল'ব বাকী কি ক'ম আৰু চাউণ্ড ছিষ্টেমো আছে চব তাৰমানে গতিকে লৈ লওঁ ন আপোনালোকৰ আশীৰ্বাদ আৰু মৰমত দি এই ইমানখিনি হ'লেও হৈছে হয় নাই লাহে লাহে হৈ থাকিব যেন হয় এখন মাত্ৰ 30,000 টকা বাপৰে এখন 2004 চনৰ গাড়ী চলিছে আপোনাৰ 1,00,000 ওচৰ আছে কেবল নতুন লাগি আছে আচ্ছা সিস্টেম লাগি আছে অ তো এখন মাত্ৰ 50,000 সব উইথ টাস্পার হতি হব মই নিজে আছৈ দে গৈছো 50,000 নো গাড়ী পাই নাছক হ্যালো লোকাল নমস্কার মই ভক্ত আর আপনাদের চাই আছে ভক্তমরা ইউটিউব চ্যানেল আজি বহু দিন মানে মই এনেকে মাঝে মাঝে উলাই থাকো যে কি নহক মানে কথা এটা হল আপনাদের দেখাওগে মই নিজে ভাবি আছো মানে সব প্রথমতে কই লৈছো নহয় এফালে দেখা এফালে দেখালে বেলেগে হব সব আজিকালি তো জানিছে হয় নাই রাস্তা পদূলিবোৰ বেয়া আৰু রোড হোক বৰষুণ হোক মানে এইখনত মানে ইমান সুবিধা নহয় সব জায়গাতে হয় নাই তো এইখন এনেকুৱা এখন নতুনকে লওঁ বুলি ক'লে ঢেৰ পইচা লাগে বা গাড়ীয়ে হোক চাৰিচুকীয়া কথা কৈ আছো মানে মই এইখনতো দেখালোঁ বাৰু এতিয়া হ'ল কথাটো হ'ল কি চাৰিচুকীয়া এখন গাড়ী নতুন গাড়ী এখন লওঁ বুলি ক'লে ঢেৰ পইচা লাগে ঢেৰ মানে ঢেৰ বহুত আমাৰ নিচিনা মানুহৰতো বহুত ভবাটো মানে ভুলেই বুলি ক'ব লাগিব কিন্তু ছেকেণ্ড হেণ্ড এখন যদি গাড়ী লয় সব ফালৰ পৰা একটু আপুনি ৰিচেল কৰিলেও পইচা পায় তাৰপিছতে আকৌ বহুত বহুত চাৰিভাগৰ এভাগতে পাই যায় হয়তো তাতকৈও কমত পাব পাৰে এনেকুৱা আজিকালিতো গাড়ী মটৰ লাগেই হয় নাই তো গতিকে আজি আপোনালোকক দেখাওঁগৈ ছেকেণ্ড হেণ্ড গাড়ী তো বহুত কম ৰেটতে পাই হেনো সেয়াও বেছি দূৰ নহয় কাকোপথাৰত তো দেৰি নকৰি কি সব কাগজ পত্ৰ হকে পাব বোলে একদম কম ৰেট তাতে এতিয়া পূজা চলি আছে নহয় আহিছে নহয় তো অফাৰো তামাম দিছে বোলে তো দেৰি নকৰি ব্লক মানে জোখা লাগিলে ময়ো ল'ম বুলি পেলাই ভাবি আছোঁ তো নতুন গাড়ী কিয় ল'ব লাগে হয় নাই ইমান ই এম আই মাথা বেয়া হৈ যায় মানে কোনো নক'ব আৰু গম পায় অকণমান হৈ আছে এইয়া দেখিছে নহয় সেয়া হ'ল উগন তিনিআলি লোকেশ্যনটো পাই গ'লোহি এফালে লাগিছেনে এফালে হ'ল এইটো আৰ্মি কেম্প এই অকণমান আগতে সেইটোৱে দেখি আছে নহয় ন ভালকৈ দেখাই দিছোঁ চব দেখি নাপাবও পাৰে কিবা ৰাস্তা কাষতে এইটো মেইন ৰাস্তা কাষতে তাৰপিছত এইফালে আছে কাকোপথাৰ অকণমান আগলৈ আগলৈ গ'লে কাকোপথাৰ পায়গৈ আৰু যিটো ছেকেণ্ড হেণ্ড ডিলাৰৰ কথা কৈছিলোঁ নহয় এইটো তো ইয়াতে লিখা আছে লাকি ইউজ কাৰ দেখিছে নহয় তো এই ডিলাৰটোৰ নাম হ'ল এইটো আৰু এইটো মানে অফিচটো বুলি ক'ব লাগিব এতিয়া তাৰপিছত এইফালে গাড়ীবোৰ ইয়াত থৈছে আৰু এটা ভাল খবৰ লগতে মানে যদি গাড়ী কিনে নহয় সকলো মানে নথি পত্ৰ যি যি দৰকাৰ হয় নহয় চব ইয়াতে বনাই দিব আপোনালোকক তো সেইবোৰ সকলো কথা পাতি আছোঁ প্ৰথমতে মালিকজনৰ লগত কথা পাতি ল'ব লাগিব হয় নাই আৰু এবাৰ চাই লওক ক'ত আছিলে এইখন এই নহয় এখন কিবাহে সেইখন চব ইয়াত নাম্বাৰো দিয়া আছে ফোন নাম্বাৰ এইবোৰ যদি আপোনালোকে কিবা মানে সুধো বুলি কয় সুধিব পাৰিব বাকীখিনি চব মালিকজনে ক'ব মই সুধি লওঁগৈ আগতে ন ভিতৰত গৈ পেলাই সুধিব লাগিব সেই তাত সোমামগৈ এতিয়া সোমাব মানে মই সোমাওঁতে আৰু এটা বস্তু মনে কৰা নাছিলোঁ চাওক ইয়াত বহুত কিবাকিবি গাড়ী আছে এই পেছেঞ্জাৰ গাড়ী আছে ডালাবডি আছে ইয়াত জে চি বিলৈকে আছে চাওক দেখিছেনে এইবোৰ গাড়ী পায় নাই নাপায় নাজানো কিন্তু বৰ্তমানতো নাই ষ্টকত কিন্তু সুধিলেহে গম পাম হয় নাই তো কেনেকুৱা কি তো এইফালে ভিতৰফালে এতিয়া সোমাব লাগিব এইটোৱে হ'ল অফিচটো আৰু আমাৰ মালিক দুজন এই দুজন হ'ল মালিক দুজন হেৰি আপোনালোকৰ ইয়াত শুনিছোঁ বহুত একদম কম কম ৰেটতে মানে গাড়ী পায় কিমান মানুহ হয় এনেই ষ্টাৰ্টিং আপোনালোকে কিমান আপোনাৰ 30,000 পৰা আছে 30,000 পৰা 30,000 পৰা আছে আচ্ছা যিকি নহওক আপোনাৰ 9,00,000 10,00,000 11,00,000 12,00,000 ইমানকে আছে আৰু মই এনে ইয়াত বহুত খনত দেখিলোঁ যে হেৰি জে চি বি তাৰপিছত ট্ৰাক দেখিছোঁ এইবোৰ এইবোৰ পায় নেকি আছে চব আছে ষ্টকত আছে ষ্টকত আছে আমাৰ দুটা ডিলাৰ আছে এটা তাত থোৱা আছে ইয়াতো ঘৰতো আছে এতিয়া যি কি নহওক আপোনালোকে দেখাওকচোন কেনেকুৱা কেনেকুৱা ধৰণৰ গাড়ী আছে আৰু মই দেখামগৈ এতিয়া চাবি মই 30,000 কেনেকুৱা গাড়ী আপোনালোকে দেখাই আছোগৈ গাড়ীবোৰ দেখুৱাৰ আগতে মানে এটা সন্মানে বুলি ক'ব লাগিব আৰু পাইছোঁ গতিকে লৈ লওঁ ন আপোনালোকৰ আশীৰ্বাদ আৰু মৰমত দি এয়া ইমানখিনি হ'লেও হৈছে হয় নাই লাহে লাহে হৈ থাকিব দেই দেই আপোনালোকে কৈছোঁ দেই এতিয়া গাড়ী দেখাওঁগৈ তো এতিয়া গৈ আছোঁ গাড়ী দেখাবলৈ এইফালে চাওক গাড়ীবোৰ এইবোৰ ইয়াত দেখিছে নহয় দাদা আৰু এটা কথা কওকচোন হেৰি আপুনি নিজে কৈ দিয়ক মানে একদম সঠিক লোকেশ্যনটো কৈ দিয়ক বাৰু তিনিচুকীয়া ছাইডৰ পৰা পিনৰ পৰা আহিলে নিউ আৰ্মি কেম্পৰ ওচৰত কিনাৰতে আছে কাকোপথাৰলৈ আপোনাৰ 1 কিলোমিটাৰ হয় আৰু কাকোপথাৰ ছাইডৰ পিনৰ পৰা আহিলে ফৰেষ্ট গেটখন পাব ওচৰত ফৰেষ্ট গেটখন পাৰ হৈ পেলাই পাৰ হৈ পিনে পাব আৰু আপোনালোকৰ ইয়াত মানে অকল বেচাটো হয় নে কিনেও কিনাও হয় বেচাও হয় এক্সচেঞ্জো হৈ যাব আমাৰ এখন গাড়ী ল'ব আৰু বেলেগ এখন গাড়ী লৈ আহিলে আমি এক্সচেঞ্জো কৰোঁ এক্সচেঞ্জো কৰি দিয়ে তাৰপিছত ফাইনেন্সটো হয় ফাইনেন্স কিমান কিমান ৰেটৰ পৰা হয় মানে ধৰি লওক ফাইনেন্স আপোনাৰ 12 চনৰ পৰা ষ্টাৰ্ট হ'ব আপোনাৰ 2023লৈকে
23 লাগে তাৰ পিছত এনে 50000 60000 হলে তো ফাইনান্স নহব সাগে ফাইনান্স হৈ যাব হে তাতো হৈ যাব কিন্তু গাড়ীখন হব লাগিব বয়স আপোনা 12 চনৰ বা 13 চনৰ হব লাগিব তেতিয়া হব ফাইনান্স আচ্ছা ইয়াৰ পৰা আৰু মানে কটো না পায় মই কই কই দিছ ন হয় তো এতিয়া এনে অকল এখন প্ৰথম দেখাই লক্ষণ তাৰ পিছত আৰু গুদিম আপোনাক হেই কম একেবাৰে কম ৰেটৰ কোনখন গাই মানে সিট কভাৰ তাৰপিছত আৰু কি কি ষ্টেন কভাৰ তাৰপিছত হুইল কেপ সাউণ্ড চিষ্টেম আৰু ইনচুৰেঞ্চ পলিউচন সব অকে থাকিব ট্ৰান্সফাৰ উইথ ট্ৰান্সফাৰ হ'ব আচ্ছা এখন যদি কোনোবাই 30000 দিয়ে কেছ দিয়ে লগে লগে দিয়ে দিব আৰু নথি পত্ৰবোৰ কেনেকুৱাকে বনাই দিব অকে কৰি দিম লগে লগে কৰি দিব নে উইথ ট্ৰান্সফাৰ কৰাই দিম আচ্ছা এখন 30000 তাৰপিছত আৰু এখন কিমান এখন আপোনাৰ 50000 50000 চেণ্ট নহয় জানো এখন চেণ্ট হয় মাত্ৰ 50000 নহয় এখন 2004 চনৰ গাড়ী চলিছে আপোনাৰ 1 লাখৰ ওচৰ আছে কেৱল নতুন লাগি আছে আচ্ছা চিষ্টেম লাগি আছে আৰু ইনচুৰেঞ্চ পলিউচন সব অকে আছে আচ্ছা বহিলক আৰু চলক মজা লওক গম পাইছেনে পূজা ঘূৰক বিহু ঘূৰক দেখিছেনে চাউণ্ড চিষ্টেমো আছে এইটো ভাল নে ভাল ভাল আৰু এটা লগাই দিম আচ্ছা বেলেগ লগাই দিব মানে বেলেগ লগাই দিম এই বলেৰোবোৰ কেনেকুৱা ৰে বলেৰোখন আপোনাৰ 380000 এখন 300000 আধা দামো নহয় দেখোন 300000 কিমান 80000 এখন ফাইনেন্সো এভেলেবল আছে আপোনাৰ 80000 ডাউন পেমেন্ট দিলে এখন পাই যাব আচ্ছা মাত্ৰ ভাই বোম গাড়ী বলেৰো 80000 দিওঁ আৰু লৈ যাওঁ মানে ফাইনেন্স হ'ব দেই বাকীটো আৰু দিব লাগিব মিহি মিহিকে তাৰপিছত এইফালে এখন বলেৰো কিমান এখন আছে আপোনাৰ 10 চনৰ হয় এখন 180 মাত্ৰ 180000 টকা বলেৰো নিয়ক এখন এখন আপোনাৰ ইকো স্পৰ্ট হয় অপশ্যন টপ মডেল হয় এখনো ফাইনেন্স এভেলেবল আছে এখন কিমান ৰেট এখন আপোনাৰ পৰিব 350 350 এখন এখন আপোনাৰ 90000 টকা কি কি গাড়ী হয় এখন এখন ফিয়েট পন্টো টপ মডেল হয় আপোনাৰ এখন ফুললি এসোসিস লগাই দিম পূজা অফাৰ তাৰপিছত আপোনাৰ সাউণ্ড চিষ্টেম সব এ টু জেড ক্লিয়াৰ আছে তেল কিমান মান দি আপোনালোকে তেল দিয়ে নাই তেল 2000 টকা আমি আমাৰ পিনৰ পৰা তেল দিম আৰু কি পাব আৰু এখন এখন আছে সাবুলেট এনজয় এখন আপোনাৰ 1.5 লাখ টকা হ'ব অৰুণাচল ষ্টেচন মাত্ৰ 1.5 লাখত কিমান গোটেই এটা ফেমিলি কি দুটা ফেমিলি যাব পাৰিব এখন সব বাপৰে আছে আৰু এখন গাড়ী কি এখন টাটা জেছ হয় এখন আপোনাৰ 18 চন হয় এখনো ফাইনেন্স এভেলেবল আছে এখন 3,10,000 3,10,000 টকা সব গাড়ী সব কেনেকুৱা চিকচিকিয়া হৈ আছে সবদি কসম কৈছো নতুন গাড়ী লোৱাতকে মই মনে মনে আকৌ এবাৰ কৈ দিছো নতুন গাড়ী লোৱাতকে ছেকেণ্ড হেণ্ড গাড়ী লওক পিণ্ডাছ টেনশ্যন নাই অকণমান বেয়া হ'লে বনাই ল'ব বাকী কি ক'ম আৰু চাউণ্ড চিষ্টেমো আছে সব তাৰমানে নক'ব গাড়ী চক মোক তলফালে এইফালে চক চিট চক কেনেকুৱা টিপ টপ হৈ আছে তাই আৰু একদম ধুনীয়া গাড়ী গাড়ী হৈ আছে এখন চক ইমান ধুনীয়া গাড়ী সঁচাকে এইখন এখন কিমান নাম এখন আপোনাৰ 180 চক এতিয়া কথাটো হ'ল এনেকুৱা গাড়ীটো ইয়াত বহুত এভেলেবল আছে বৰ্তমান ষ্টকত এইখিনি আছে বাৰু ষ্টক আৰু বেলেগ বেলেগ জেগাটো ঘৰতো আছে আৰু এটা ডিলাৰ আছে সেইটোতো থৈছে তো এতিয়া যিখিনি আপোনালোকক মানে ৰেট ক'লে ধৰক সেইখন এই লাষ্টৰ শেষৰখন 30000 টকা ক'লে তো আপোনালোকে আহিলে মানে চেম একেটা ৰেটতে পাব চেম একেটা ৰেটতে আৰু এই বলেৰোখন আপুনি কিমান 80000 380000 কৈছিলে ইয়াত মানে হেৰ ফেৰ নাই আৰু হেৰ ফেৰ নাই মানে আপোনালোকক ডাইৰেক্ট দিয়া দাম কৈছে লোকৰ নিচিনা সেই আমুক তামুক বুলি পেলাই কৈ পেলাই নহয় মোৰ নাম লৈ পেলাই আহিলে আপোনালোকে ধৰক বেছি কম কিবা কিবি সেইবোৰ চিষ্টেম নাই মানে আৰু আপোনালোকৰ এই যে ওচৰত মই কৈছিলোঁ বাৰু তো কাগজ পত্ৰৰ কাৰণে কাগজ পত্ৰ আপোনাৰ ইঞ্চুৰেঞ্চ হৈ যায় তাত পলিউচন হৈ যাব উইথ ট্ৰান্সফাৰ সব আমি লগে লগে অফিচ আছে অফিচত বনাই দিম সেইটো পলিউচন চেণ্টাৰ আছে আচ্ছা সেইটো আপোনালোকে মানে নিজৰ পইচা কৰি দিবনে আমাৰ নিজৰ পইচা পা কৰাই ধৰি লওক সেই 30000 তাৰ ভিতৰতে হৈ যাব হৈ যাব আৰু ক'ত পাব আহিব
এনে যদি কোনোবা এনে ফোন চোন কৰো বুলি কয় কোনটো নাম্বাৰ আপোনাক নাম্বাৰটো মই নাম্বাৰটো আপোনাক কন্টাক্ট নাম্বাৰ দি দিম মই কন্টাক্ট নাম্বাৰটো কৈ দিম কৈ দিওকচোন ইয়াৰে কৈ দিওঁ 600-32-35-764 কোনো নহয় যদি আপোনাৰ গাড়ী বিকিব আছে ভাল ৰেট দিব বা নিবলৈও আছে আবা ভাল ৰেটত আপোনালোকে নিব পাৰিব বাকী কাগজ পত্ৰ সব ইয়াত পাই যাব আৰু গাড়ী আছে দালাবতি পায় বুলি দালাবতি পায় দালাবতি পাব জেচিপি পা লৈ পিনে সব গাড়ী পাব আহিব সেইকাৰণে কওঁ কাকপথাৰে ভাই ইমান ওচৰতে থাকোঁতে এতিয়া বহুত অৰুণাচল বা বহুত দূৰ দূৰৰ পৰা মানুহ আহে তিনিচুকীয়া যায় ক'ৰবাত ক'ৰবাত যায় ভাই ইমান ওচৰতে আছে আহিব কাকপথাৰ এপাক চাই হ'লেও যাবহি ঠিক আছে আৰু গাড়ী বহুত আহিব নহয় মই ভিডিঅ' বনাই থাকিম এতিয়া মাজে মাজে দেই ইয়াত আপোনালোকে পাই থাকিব আৰু গাড়ী হেই ক'ত আছিলে এখন গাড়ী ইয়াৰ পৰা দেখাই দিছোঁ একদম দূৰৰ পৰা হাইখন দেখিছে নাই একদম চিকচিকীয়া টিপ টপ গাড়ী সেইখন তো সেইখন এখন এতিয়া আৰু দেৰি নকৰি মই ফোন নম্বৰ চোন নম্বৰ দি থৈছোঁ তো আপোনালোকে আহিব নিবহি গাড়ী মন গ'লে তো ময়ো যাওঁগৈ আৰু ন আকৌ লগ পাম ক'ৰবাত